Namaskar, apuni sai ase Aparadhnama, moi Jayanta Madhav Goswami. Prothome jona Guwahati eta sanchalokor khobor, Guwahati jubotir mritode uddhar. Christian bostir bhara ghorot uddhar hoise jubotir mritode, mrito juboti goraki Trishna Kakuti buli sinakto. Premik Bishnur khote ekeloge asil bhara ghorot, Bishnudev Kosh namor jubok jon asil bibahito. Trishnar mritode uddhar opisote greptar kora hoise premik Bishnudev Kosok. ঘটনাক লৈ খ্রিস্টিয়ান বস্তিত তীব্র সাঞ্চল্য মরিগাঁওত বিষ্ণুৰ পত্নী আৰু সন্তান থকা বুলি জানিব পৰা হৈছে যুৱতীৰ মৃত্যুক লৈ গুৱাহাটীৰ মহানগৰীত সাঞ্চল্য এবাৰ খ্রিস্টিয়ান বস্তিত ভাড়া ঘৰত উদ্ধাৰ হল যুৱতীৰ মৃতদে মৃত যুৱতী গৰাকী তৃষ্ণা কাকুতি বুলি চিনাক্ত কৰা হৈছে প্ৰেমিক বিষ্ণুৰ হৈতে একেলগে আছিল ভাড়া ঘৰত বিষ্ণুদেৱ কোচ নামৰ যুৱকজন বিবাহিত আছিল Krishna mitode uddhar pasote greptar kora hoise premik Bishnudev Kosok Morigaon Bishnur potni aru santan thoka boli janibo pora hoise aru yar loge loge etia samagra ghotona rohosyor majot humai porise ki paristhiti juboti goraki mrittu khaboti lole eya swabhavik mrittu ne eya hottakando jodi hottakando tetia hole ei hottakandot premik Bishnu jorito ase niki বিষ্ণুদেৱ কোচ হয়তো এইজন যুবকে নিজকে অবিবাহিত বুলি পরিচয় দি এই গোরাকি যুবতীক প্রেম পাখত আবদ্ধ কৰিছিল একেলগে ভাড়াঘৰত আছিল প্ৰেমিকৰ হৈতে মৃত তৃষ্ণা কাকুতি কিন্তু খেহুতিয়া কৈ পোহৰলৈ আহিছে যে প্ৰেমিক বিষ্ণুদেৱ কোচ নামৰ এজন যুবক বিবাহিত মৰিগাঁওত পত্নী আৰু সন্তান থকা বুলি জানিব পৰা হৈছে হতিটো সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ হৈতে সংযুক্ত হৈছো বিৰিঞ্চি এটা ৰহস্যজনক কাণ্ড এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে ইয়া হত্যাকাণ্ড নে আন কিবা প্ৰাথমিক পৰ্যায়ত কি তথ্য লাভ কৰিছে নিশ্চয় জয়ন্ত যে আসলে তৃষ্ণা কাকুতিৰ যি ৰহস্যজনক মৃত্যু সেই মৃত্যুক লৈ যিহেতু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কিন্তু আৰক্ষী তদন্তৰ মাজতে বহুকেইটা কথা এই মুহূৰ্তত পোহৰলৈ আহিছে যে যিটো ঘৰত অমৰাৱতী এপাৰ্টমেণ্টৰ যিটো কোঠাত আচলতে এগৰাকী তৃষ্ণা কাকুতিৰ মৃতদেহ উদ্ধাৰ হৈছিল সেই ঘৰটো ক্ৰয় কৰিছিল এগৰাকী বিষ্ণুদেৱ কোচে কিন্তু বিষ্ণুদেৱ কোচ আচলতে বিবাহিত যে আছিল সেই কথা সেই যুৱতীগৰাকী আচলতে পূৰ্বতে গম পাইছিল নে সেই বিষয়ে এই মুহূৰ্তলৈকে আচলতে পোহৰলৈ অহা নাই তেওঁলোকৰ পৰিয়ালৰ লোকে এই মুহূৰ্তলৈকে সেই বিষয়ে আচলতে মুখ খোলা নাই দ্বিতীয় কথাটো হ'ল যে সেই ঘৰটোত যেতিয়া তেওঁলোক দুজনে যিহেতু আছিল বহুদিন ধৰি তেওঁলোকে সেই ঘৰটোত বাস কৰিছিল তেওঁলোক দুয়ো স্বামী স্ত্ৰী হিচাপে আৰু দেখা পোৱা গৈছে যে বিবাহৰ বাবে আচলতে জোৰ দি থকা হৈছিল বুলি কোৱা হৈছে আৰু যিহেতু এগৰাকী বিষ্ণুদেৱ কোচক যিহেতু গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষী আৰু সমগ্ৰ বিষয়টোক লৈ তদন্ত অব্যাহত থকাৰ মাজতে এটা কথা আৰক্ষীয়ে এটা কথা জনাইছে যে যেতিয়া মৃতদেহ তাত এডাল ৰচিত ওলমি আছিল সেই মৃতদেহ আৰক্ষীৰ উপস্থিত নোহোৱাৰ পূৰ্বে আচলতে মৃতদেহটো এগৰাকী বিষ্ণুদেৱ কোচে তললৈ নমাই আনিছিল গতিকে এই ক্ষেত্ৰত যে যিকোনো এটা ঘটনা সংঘটিত হোৱাৰ পাছত যিহেতু আৰক্ষীৰ উপস্থিতিতহে আচলতে মৃতদেহ নমোৱা হয় গতিকে বিষ্ণুদেৱ কোচে কিহৰ বাবে আচলতে সেই মৃতদেহ নমাই আনিছিল তাক লৈ যথেষ্ট প্ৰশ্নৰ উদ্ৰেক ঘটিছে পৰিয়ালৰ লোকৰ সেইখিনিত এটা সন্দেহ উপজিছে যে হয়তো বিষ্ণুদেৱ কোচে এগৰাকী যুৱতীক হয়তো হত্যা কৰি তেনেকৈ ওলমাই থৈ আত্মহত্যাৰ ৰূপ দিছে নেকি সেই ক্ষেত্ৰত তদন্ত কৰিবলৈ তেওঁলোকে এজাহাৰ দাখিল কৰিছে গতিকে এই ক্ষেত্ৰত সেই সকলোখিনি কথা এই মুহূৰ্তত পোহৰলৈ অহা নাই আৰু দেখা পোৱা গৈছে বিষ্ণুদেৱ কোচ বিবাহিত তেওঁৰ পত্নী আছে সন্তান আছে মৰিগাঁৱত আছে তেখেতসকল আৰু এইগৰাকী বিষ্ণুদেৱ কোচ এটা ইভেণ্ট মেনেজমেণ্ট হিচাপে তেওঁ আছিল আৰু দেখা পোৱা গৈছে সেইখিনি সময়ত তেওঁ যিহেতু মডেলিং কৰে মডেলিং কৰোঁতে সেই বিভিন্ন ইভেণ্টত তেওঁলোক দুয়ো প্ৰায় লগালগি হৈছিল তেতিয়া তেওঁলোকৰ মাজত প্ৰেমৰ সম্পৰ্ক গঢ়লৈ উঠিছিল আৰু পৰৱৰ্তী সময়ত তেওঁলোকে দীৰ্ঘদিন ধৰি অমৰাৱতী এপাৰ্টমেণ্টৰ সেই বিশেষ ঘৰটোত তেওঁলোক বাস কৰিছিল গতিকে এই ক্ষেত্ৰত যে কিহৰ বাবে আচলতে সেই যুৱতীক যদি আত্মহত্যা কৰিছে তেতিয়াহ'লে সেই যুৱতীগৰাকী কিহৰ হেঁচাত আচলতে আত্মহত্যা কৰিবলৈ বাধ্য হ'ল আৰু যদিহে আত্মহত্যা কৰা নাই যদি এগৰাকী বিষ্ণুদেৱ কোচে যদি তেওঁক পৰিকল্পিতভাৱে হত্যা কৰি তেতিয়া ওলমাই থৈ দিছিল বা সেই আত্মহত্যা ৰূপ দিবলৈ চেষ্টা কৰি সেই ক্ষেত্ৰত আৰু দিছপুৰ আৰক্ষীয়ে কেনেধৰণে আচলতে তদন্ত আগবঢ়াই নিয়ে যথেষ্ট লক্ষণীয় হ'ব গতিকে পৰিয়ালৰ লোকৰ এই মুহূৰ্তত এটাই কথা আছে যিকোনো পৰিস্থিতিতে তৃষ্ণা কাকুতিৰ মৃত্যুৰ যি তদন্ত সঠিকভাৱে হ'ব লাগে তেওঁলোকে ন্যায় বিচাৰিছে বিষ্ণু আপুনি সংযুক্ত হৈ থাকক এটা ৰহস্যজনক ঘটনা এইখিনি মুহূৰ্তত ওলমি থকা অৱস্থাত হয় বিৰিঞ্চি আপুনি সংযুক্ত হৈ থাকক আমাৰ সৈতে বিষ্ণুদেৱ কোচ নামৰ এজন যুৱক বিবাহিত যুৱকৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কৃষ্ণা কাকুতিৰ পৰিয়ালে পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু সেই তদন্ত বৰ্তমান অব্যাহত আছে
বিৰিঞ্চি আপুনি সংযুক্ত হৈ থাকক আন এটা গুৰুত্বপূৰ্ণ খবৰ এইখিনি মুহূৰ্তত আহিছে আমাৰ হাতলৈ এফালে যুৱতীৰ মৃতদেহ উদ্ধাৰ আৰু আনফালে পল্টন বজাৰৰ ববি লজত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ ববি লজৰ 104 নম্বৰ কোঠাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হয় মৃতদেহ অতি ৰহস্যজনক অৱস্থাত উদ্ধাৰ সৌৰভ দাস নামৰ এজন যুৱকৰ মৃতদেহ 19 ফেব্ৰুৱাৰীৰ পৰা যুৱকজনে ভাড়ালৈ লৈছিল লজৰ কোঠাটো আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে ঘটনাৰ তদন্ত এফালে খ্ৰীষ্টিয়ান বস্তিত যুৱতীৰ ৰহস্যজনক মৃত্যু আনফালে পল্টন বজাৰৰ ববি লজত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে এজন যুৱকৰ মৃতদেহ ববি লজৰ 104 নম্বৰ কোঠাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হয় সৌৰভ দাস নামৰ এজন যুৱকৰ মৃতদেহ বিৰিঞ্চি আমাৰ সৈতে আছে পোনপটীয়া সম্প্ৰচাৰত বিৰিঞ্চি এইবাৰ আমি জানিব বিচাৰিম পল্টন বজাৰৰ এই ঘটনাৰ বিষয়ে ৰহস্যজনক অৱস্থাত ববি লজ নামৰ এই লজটোত কেনেদৰে উদ্ধাৰ হ'ল যুৱকজনৰ মৃতদেহ নিশ্চয় জনতাজে আছে যিহেতু দুটাকৈ আত্মহত্যাৰ ঘটনা ৰহস্যজনক আত্মহত্যাৰ ঘটনা সংগতি ৰৈছে ববি লজত যিগৰাকী সৌৰভ দাস নামৰ যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছিল আৰু সেই ঘটনাটোক লৈ পল্টন বজাৰ আৰক্ষীয়ে যিটো তদন্ত অব্যাহত ৰাখিছে যে কি পৰিস্থিতিত এই যুৱকজনে সেই লজখনত 19 ফেব্ৰুৱাৰীৰ পৰা আহি আছিল বা কি কাৰণত তেওঁ আত্মহত্যাৰ পথ আচলতে বাছি ল'লে সেই সকলোখিনি তদন্ত কৰি আছে যিহেতু আৰক্ষীয়ে যথেষ্ট কোঠাটোত ফৰেনচিকৰ দল বা সকলোখিনি যিহেতু ক্ৰাইম ব্ৰাঞ্চৰ এটা গ্ৰুপ গৈ তাত উপস্থিত হৈ সকলোখিনি তন্নতন্নকৈ পৰীক্ষা কৰিছে স্নিফাৰ ডগ গৈছে যে যুৱকজনক কোনো লোকে আচলতে পৰিকল্পিতভাৱে তাত হত্যা কৰি তাত থৈ গৈছে নেকি সেই ক্ষেত্ৰতো আচলতে তদন্ত অব্যাহত ৰাখিছে আৰু যদি আত্মহত্যা কৰিছে তাত ছুইচাইড ৰুট বা কি সকলোখিনি আৰক্ষীয়ে যিহেতু তাত অভিযান চলাইছিল তাত সকলোখিনি পৰীক্ষা কৰিছিল আৰু দেখা পোৱা গৈছে যে ফৰেনচিকৰ দলটোৱে সকলোখিনি যুৱকজন যি স্থানত আচলতে পৰি আছিল সেই স্থানত সকলোখিনি বস্তু ফৰেনচিকৰ দলটোৱে সংগ্ৰহ কৰিছে আৰু সমগ্ৰ বিষয়টো এটা যথেষ্ট ৰহস্যৰ সৃষ্টি কৰিছে কিয়নো সেই সৌৰভ দাসে 19 ফেব্ৰুৱাৰীৰ পৰা সেই লজটোত বাহৰ পাতি আছিল কি কাৰণে বাহৰ পাতি আছিল কিন্তু সেই হোটেল কৰ্তৃপক্ষ আচলতে গম নাপায় আৰক্ষীয়ে সেই দিশটোত আচলতে চাইছে যে তেওঁ মহানগৰীত কি কাৰণে 19 ফেব্ৰুৱাৰীৰ পৰা আচলতে লজত বাস কৰিবলগীয়া হৈছিল বা কাৰোবাৰ প্ৰতি তেওঁ শত্ৰুতা আছিল নেকি বা কোনো লোকে তেওঁক কিবা ভাবুকি দিছিল নেকি সেই সকলোখিনি কথা যিহেতু চাই আছে হয়তো কিছু সময়ৰ প্ৰয়োজন হ'ব এই ক্ষেত্ৰত আৰক্ষী তদন্ত চলাই আছে গতিকে সৌৰভ দাস বুলি চিনাক্ত কৰা হৈছে বিৰিঞ্চি লগতে যুৱকজনৰ ঠিকনা ক'ত ঘৰ 19 ফেব্ৰুৱাৰীৰ পৰা তেওঁ এই লজটোৰ কোঠাটো ভাড়ালৈ লৈছিল সেইখিনি কথা জানিব পৰা হৈছে লজ কৰ্তৃপক্ষই সেই কথা জানিবলৈ দিছে কিন্তু কথা হ'ল যুৱকজনৰ ঘৰ ক'ত ঘৰৰ কোনো লোক এই মুহূৰ্তত আহিছে পৰিয়ালৰ কোনো লোকৰ সৈতে বাৰ্তালাপ হৈছে নিশ্চয় আচলতে পৰিয়ালৰ লোকক তেওঁলোকে আৰক্ষীৰ ফালৰ পৰা আচলতে খবৰ দি আছে যুৱকজনৰ আচলতে প্ৰকৃত ঘৰ ক'ত এই মুহূৰ্তলৈকে আচলতে জানিব পৰা হোৱা নাই দেখা পোৱা গৈছে যে প্ৰাথমিক আৰক্ষীয়ে আচলতে এই সমগ্ৰ ঘটনাটোক লৈ মুখ খোলা নাই কিয়নো তেওঁলোকে যিহেতু তদন্ত কৰি আছে আৰু তদন্তৰ খাতিৰত তেওঁলোকে বহু কথা আছিলে তেওঁৰ মোবাইল আৰু কি আনুষাংগিক কিছু বস্তু পল্টন বজাৰ আৰক্ষীয়ে চিজ কৰিছে বুলি জনাইছে কিন্তু বহু তথ্য কিন্তু এই মুহূৰ্তলৈকে পল্টন বজাৰ আৰক্ষীয়ে পোহৰ তেওঁলোকে জনোৱা নাই গতিকে সকলোখিনি কথা যেতিয়া জনাব পল্টন বজাৰ আৰক্ষীয়েতো কিছু সময়ৰ পাছত সেই সকলোখিনি তথ্য দিব কি কাৰণে তেওঁ আহি আছিল কিমান দিন হৈছিল বা ববি লজত তেওঁ থকাৰ পূৰ্বে অন্য কোনো ঠাইত তেওঁ আছিল নেকি সেই সকলোখিনি কথা আৰক্ষীয়ে চাই আছে সেইখিনি তথ্য যেতিয়া পোহৰলৈ আহিব তেতিয়া স্পষ্ট হ'ব যে সৌৰভ দাসৰ মৃত্যু কেনেধৰণে হ'ল বা কাৰ হেঁচাৰ বাবে আচলতে তেওঁ এই ধৰণৰ এটা চৰমপন্থা ল'ব লগা হ'ল ধন্যবাদ বিৰিঞ্চি সতীত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাই আমাক জনালে দুটাকৈ চাঞ্চল্যকৰ ঘটনাৰ বিষয়ে খ্ৰীষ্টিয়ান বস্তিত এগৰাকী যুৱতীৰ ৰহস্যজনক মৃত্যু চিপ লৈ ওলমি থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহ প্ৰেমিকৰ বিৰুদ্ধে পৰিয়ালে আনিছে গুৰুতৰ অভিযোগ আনফালে পল্টন বজাৰৰ ববি লজত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে সৌৰভ দাস নামৰ এজন যুৱকৰ মৃতদেহ আৰক্ষী তদন্ত অব্যাহত আছে ঢেকিয়াজুলিৰ চিৰাজুলিত চাঞ্চল্যকৰ ডকাইতি কাণ্ড চিৰাজুলিৰ হিতেন নাথ নামৰ ব্যক্তিজনৰ ঘৰত ছজনীয়া ডকাইতৰ দলে চলালে লুটপাট ডকাইতৰ দলে লুটি নিলে নগদ 50,000 টকা আৰু প্ৰায় 2,00,000 টকাৰ সোণৰ আ অলংকাৰ হাতে হাতে চোকা অস্ত্ৰ লৈ অহা ডকাইতৰ দলটোৱে দুৱাৰ ভাঙি নিশা প্ৰায় 2:30 প্ৰৱেশ কৰে হিতেন নাথৰ ঘৰত উল্লেখযোগ্য যে ডকাইতে লৈ যোৱা নগদ 50,000 টকা গোটৰ পৰা আনি ঘৰত ৰাখিছিল হিতেন নাথৰ পত্নীয়ে ডকাইতৰ দলটোৱে যোৱাৰ সময়ত কাঢ়ি লৈ যায় হিতেন নাথৰ মোবাইল ফোন ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰাত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত বিলাসীপাড়াৰ মালগাঁও কৈমাৰীত শোকাবহ ঘটনা ইটাভাটাৰ গাৰ্ডৱাল খহি মহিলা শ্ৰমিকৰ মৃত্যু মৃত মহিলা শ্ৰমিকগৰাকীৰ নাম হৈছে হাছিনা বিবি ইটাভাটাত কাম কৰি থকা অৱস্থাত
ভাঙি ইটার তলত সোমাই যায় শ্রমিক কেজন ইটার ভাটার স্বত্বাধিকারী জেসিবিরে খান্দি ইটার মাজৰ পৰা উলিয়াই শ্রমিক কেজনক গুরুতরভাবে আহত মহিলা শ্রমিক গৰাকী হাসপাতাললৈ নিয়া হয় যদিও মৃত ঘোষণা করে চিকিৎসকে আনহাতে গুরুতরভাবে আহত আন তিনিজন শ্রমিকক ধুবুরী মেডিকেল কলেজ আর কোকরাঝার অসামরিক চিকিৎসালয়ত ভর্তি করা হয় ইটা ভাটার স্বত্বাধিকারী চরম গাফিলতির বাবে শ্রমিক গৰাকীৰ মৃত্যু হওয়ার অভিযোগ রাইজর ঘটনার উচিত তদন্তর দাবি জনাইছে স্থানীয় রাইজে শ্রমিক মোটামুটি সাত আটজন মান কাম করে থাকাতে সাইডের অলখন বাগরি শ্রমিকের উপর পড়ে ততাতিয়াকই উদ্ধার করতে ইয়ার ভিতর এজন ইতিমধ্যে নিহত হয়েছে বলে প্রমাণিত হয়েছে মানে বিলাসীপাড়া অসামরিক চিকিৎসালয় লই আসা হয়েছে এজন ইয়াতে নিহত হয়েছে আর মোটামুটি কেজনমান ধুবুরীত কোকরাঝার আর বেলেগ বেলেগ চিকিৎসালয়ত লই গেছে আমি অধিক খবর লাভ করবলৈ সংযুক্ত হয়েছো আমার সাংবাদিক জ্যোতিময় চক্রবর্তীর সঙ্গে জ্যোতিময় ইটা ভাটার স্বত্বাধিকারীর বিরুদ্ধে গুরুতর অভিযোগ শ্রমিকর জীবনক লৈ হেতালি খেলার অভিযোগ উত্থাপন হয়েছে এগারী মহিলা শ্রমিকে অতি দুর্ভাগ্যজনকভাবে মৃত্যুক সাবতি লবলগিয়া হল জ্যোতিময় হয় নিশ্চয়কৈ জয়ন্ত অতি দুর্ভাগ্যজনক ঘটনা এইটো যদি ঘটনাটোর কথা উল্লেখ করা যায় এয়া হয়েছে ধুবুরী আর কোকরাঝারের সীমান্তবর্তী আর ঠাইডোখর যদি আমি কব যাও কোকরাঝার জেলার ঠাইডোখর ইটা ভাটাটো আর অতি দুর্ভাগ্যজনক ঘটনা কারণ ইটা ভাটার যেখানে সেফটি মেজার্স যে ইন্ডাস্ট্রির কারণে যে সেফটি মেজার্স লব লাগিছিল সেই সেফটি মেজার্স নথকার অভিযোগ উত্থাপন হয়েছে তার ফলত এনেকা ধরনের ঘটনা সংঘটিত হয়েছে আর এই ঘটনাত সমগ্র অঞ্চলত কারণ এই অঞ্চলত বৃহত্তর অঞ্চলত দেখা গেছে বিভিন্ন ধরনের এক কথা কবলে কাঠফুলার দরে ইটা ভাটা গড়ি উঠিছে আর ইটা ভাটা সমূহর যে রক্ষণাবেক্ষণ বা ইয়ার সেফটির কারণে যেখানে যে বিভাগে এই কামখিনি করব লাগে সেয়া কিন্তু সঠিকভাবে নকরার ফলতে আজি এনে ধরনের একটা দুর্ভাগ্যজনক ঘটনা সংঘটিত হব পারে ইয়ার কিছুদিন পূর্বে ধুবুরী জেলার গৌরীপুরত এনেকা একটা ঘটনা সংঘটিত হয়েছিল যত ইটা ভাটাত কাম করা এটি শিশু শ্রমিক ইটা ভাটার জুইত পড়ি তেওঁ মৃত্যু হয়েছিল ইটা ভাটার দুর্ঘটনা হয়ে তেওঁ মৃত্যু হয়েছিল আর এনেবর ঘটনা আসলে একসপ্তাহ ভিতর দুটা দুটা ঘটনা হওয়া আমি পরিলক্ষিত করল কিন্তু তারপর দেখা গেছে সরকারি যে বিভাগ আছে যে বিভাগে এই সেফটি গোটে সমগ্র বস্তু যদি চাব লাগে যে ইন্ডাস্ট্রি চলবলে কি ধরনের সেফটি মেজার্স লব লাগে কিন্তু এই সেফটি মেজার্স লওয়াত কিন্তু এক কথা বিফল হয়েছে এই এই কথাই কিন্তু পুনরায় প্রতিফলন হয়েছে জয়ন্ত নিশ্চয় এটা কি ধরনের প্রতিক্রিয়া প্রকাশ করেছে কি স্পষ্টীকরণ দিছে ইটা ভাটার স্বত্বাধিকারী কিবা ক্ষতিপূরণের দাবি উত্থাপন করেছে অন্যান্য শ্রমিক সকলে বা মৃত মহিলা শ্রমিক গরাকির পরিয়ালে হয় নিশ্চয়কৈ ক্ষতিপূরণের দাবি উত্থাপন হয়েছে কিন্তু ইটা ভাটার মালিক পক্ষ এতিয়ালৈকে কোনো মন্তব্য আমি এই মুহূর্তে পোৱা নাই কিন্তু আমি যিখিনি স্থানীয় সূত্রের পৰা যিখিনি এতিয়ালৈকে তথ্য পাইছো ইটা ভাটার যে কর্ম যে মেনেজার ইত্যাদি যোন থাকে যোন কর্মরত অবস্থা থাকে তেওঁলোকে সমগ্র ঘটনা হওয়ার পিছত তারপর পলাই পতং দিয়ে আর এই মুহূর্তে আরক্ষীয়ে সমগ্র ঘটনা তদন্ত করে আছে যে কার ভুলের কারণে কার দুঃখের কারণে এনে ধরনের ভয়ঙ্কর ঘটনা সংঘটিত হবলৈ পালে আর সেই তদন্তের পিছতে সমগ্র কথা ওলাব কিন্তু মুঠৰ ওপৰত কথা এটাই যে সরকারি যদি মেজার্সে হোক বা তেনেকুৱা সেফটি মেজার্সর যে ইন্ডাস্ট্রির উপর সেফটি মেজার্সর যে বিভাগব থাকে সেই বিভাগবরে কামখিনি সঠিকভাবে নকরার ফলত কিন্তু এনে ধরনের দুর্ঘটনা সংঘটিত হলে পাবে আর বারে বারে অভিযোগ করার পিছত কাঠফুলার দ্বারা ইটা ফুলার ভাটা গড়ি উঠেছে কিন্তু বারে বারে অভিযোগ করার পিছত কিন্তু তেওঁলোকৰ বিরুদ্ধে কোনো ধরনের ব্যবস্থা লওয়া এতিয়ালৈকে দেখা যাওয়া নাই জানতো ধন্যবাদ জ্যোতিময় চক্রবর্তী আপনাক আর ইটা ভাটার এই যে উদ্যোগ সমূহ আছে তাত সুরক্ষামূলক কোনো ধরনের ব্যবস্থা গ্রহণ করা নহয় যার পরিণতিত এনেদরে এটার পিছত আনটো অঘটন বিভিন্ন প্রান্তত সংঘটিত হয়ে আহিছে আর বিলাসীপাড়াতো এই ইটা ভাটাটোত গার্ড ওয়াল খহি প্রাণ হেরালে এগারী মহিলা শ্রমিকে যাক লৈ চাঞ্চল্য প্রতিক্রিয়া অব্যাহত আছে সুদখোরর বিরুদ্ধে কহরা আরক্ষীর অভিযান কহরা আরক্ষীয়ে চলোয়া এই অভিযানত এখন বাহনের পর নগদ ধন সহ আটক করা হয়েছে চারিটা সুদখোরক ধৃত ইনজামুল হক টুটু আহমেদ শাহান গুপ্তা আর রিকু আহমেদ অভিযানের সময় চারিটা সুদখোরর পর জব্দ করা হয়েছে নগদ 86,900 টাকা ১৩খন এটিএম কার্ড গোলাঘাটের পর নগাঁও অভিমুখে AS05T0007 নম্বরের বাহনখন আহি আছিল সুদখোরর দলট বাটত কেলে ধরেছে মতো গম নাপ
ইফালে গোলাঘাটত যুবতী বিজেপি পালি নেতাসহ তিনি সুদখোরক গ্রেপ্তার। ধৃত পিয়ুজ হাজরিকা, দারুল ইসলাম, শাহনবাজ আহমেদ ওরফে দীপ মইনা। তিনি সুদখোরক ঘরৰ পৰা জব্দ কৰা হৈছে কেইবাখনো বাইক, স্কুটি, ব্ল্যাংক চেক আৰু আপত্তিজনক নথিপত্র। আৰক্ষীৰ জেৰাত আৰু কেইবাজনো সুদখোৰ জড়িত থকাৰ তথ্য সুদখোৰৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। দোকানত পা যিমানটো ভাড়া পাওঁ আপোনাৰ ইয়াতো ৰুমটো হিচাপত আপোনাৰ 3,500। এইবিলাকতো গম নাপাওঁ মই, কাৰণ এইটো যিহেতু লকাৰটো আপোনাৰ ইমান দিনে বন্ধেই আছিলে। মই যিহেতু মানে বস্তুখিনি মই যেতিয়া আহিছে অলৰেডি ৰেডিমেড পাইছো, চ' এইটো ভাড়া এইটো মানে লক আছিলে, চ' মই এইটো ট্ৰাই কৰা নাই কাহিনী কাৰণে। এইটো লকেই আছিলে, চ' ট্ৰাই কৰা নাছিলে, মইতো গম নাপাওঁ। যিহেতু তেওঁ পাৰ্চনেল বস্তু, তেওঁৰে লক হ'ব বিচাৰিছে। ৰহাৰ চাপৰ মুখত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। এই অভিযানত বুজন পৰিমাণৰ ড্ৰাগছসহ আটক কৰা হয় মহিলা সৰবৰাহকাৰীক। 12 চাবোনৰ বাকচত লুকুৱাই আনিছিল ড্ৰাগছখিনি। বদৰপুৰৰ পৰা ৰেলেৰে আহি চাপৰমুখ ৰেল জংচনত নমাৰ সময়তে আৰক্ষীয়ে আটক কৰে মহিলাগৰাকীক। নগাঁৱলৈ ড্ৰাগছখিনি সৰবৰাহৰ চেষ্টা কৰিছিল মহিলাগৰাকীয়ে। ধৃত মহিলাগৰাকীৰ ঘৰ নগাঁৱত। মহানগৰীত 50,000 টকাৰ নকল নোট জব্দ। আৰক্ষীয়ে জব্দ কৰে টকা বনোৱা এটা মেচিন। জব্দ কৰা হয় এখন ৱেগনাৰ বাহন, এখন স্কুটি, 3টা মোবাইল ফোন। পূব খৰণীয়াৰ এটা ভাড়াঘৰত জব্দ কৰা হয় সামগ্ৰীখিনি। ঘটনাস্থলীৰ পৰা গ্ৰেপ্তাৰ 2 লোকক, ধৃত ছৈফুদ্দিন সুজা আৰু দেৱৰাজ কৰ্মকাৰ। মহানগৰীত 50,000 টকাৰ নকল নোট জব্দ কৰা হৈছে। আৰক্ষীয়ে জব্দ কৰে টকা বনোৱা এটা মেচিন। লগতে জব্দ কৰা হৈছে ৱেগনাৰ বাহন, এখন এখন স্কুটি, 3টা মোবাইল ফোন। পূব খৰণীয়াৰ এটা ভাড়াঘৰত জব্দ কৰা হয় সামগ্ৰীখিনি। ঘটনাস্থলীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে 2 লোকক, ধৃত 2 হৈছে ছৈফুদ্দিন সুজা আৰু দেৱৰাজ কৰ্মকাৰ। এতিয়া নকল ফোন আৰু জাল নোটৰ ঘাটি কেৱল লখিমপুৰতে নাই, গুৱাহাটীলৈ সম্প্ৰসাৰিত হৈছে। গুৱাহাটীত বিভিন্ন প্ৰান্তত এনেদৰে ভাড়াঘৰ লৈ জাল নোটৰ বেহা অব্যাহত ৰাখিছে। ইয়াৰ পূৰ্বেও মহানগৰ আৰক্ষীৰ কেইবাটাও সফল অভিযানত এনে বহু ঘাটি উৎখাত কৰা হৈছে। ভাড়াঘৰত এনেদৰে গোপনে চলিছে জাল নোটৰ বেহা। 50,000 টকাৰ জাল নোট জব্দ কৰা হৈছে, জাল নোট বনোৱা মেচিন জব্দ কৰা হৈছে আৰু এই চক্ৰটোৰ 2 সদস্যক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে। গতিকে এই চক্ৰটোত আৰু কোন জড়িত আছে, সম্পূৰ্ণৰূপে এই চক্ৰটো উৎখাত কৰাৰ ক্ষেত্ৰত আৰক্ষীয়ে কি ভূমিকা লয়, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। অতীত সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ। দীপাংকৰ, আন এক সফল অভিযান আৰক্ষীৰ, এবাৰ পূব খৰণীয়াৰ ভাড়াঘৰৰ পৰা উদ্ধাৰ কৰা হ'ল এটা জাল নোটৰ ঘাটি। নিশ্চয় জয়ন্ত, চাওক আৰক্ষীৰ এটা ডাঙৰ সফলতা এই মুহূৰ্তত কবলৈ গলে, কাৰণ গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে এই নকল যি নোট সৰবৰাহ হওক বা অথবা প্ৰস্তুতৰ যিটো কাৰখানা বুলি এই মুহূৰ্তত অভিহিত কৰিব লাগিব, আৰু মেচিনসহ প্ৰায় লাখৰ ঘৰত জাপে জাপে নকল টকা আৰক্ষীয়ে উদ্ধাৰ কৰিছে। আৰু পূব শৰণীয়াৰ এটা ভাড়াঘৰৰ পৰা এই দীৰ্ঘদিনে চক্ৰটোৱে সক্ৰিয় হৈ আছিল আৰু আৰক্ষীৰ এটা ইনপুট আছিলে আৰু সেই খবৰৰ ভিত্তিত তেওঁলোকে তাত অভিযান চলাইছিলে। আৰু শেহতীয়াকৈ তেওঁলোক 2 গ্ৰেপ্তাৰ কৰা হৈছে আৰু বৰ্তমান চানমাৰী আৰক্ষীত উপৰ্যু কৰি জেৰা চলাই থকা হৈছে। আৰু 2 এজন হৈছে বঙাইগাঁৱৰ বুলি জানিব পৰা গৈছে আৰু আনজন লখিমপুৰৰ গহপুৰৰ। আৰু গঙালমাৰাৰ লগত কিবা লিংক আছে নেকি, কাৰণ পূৰ্বৰে পৰা যদি চোৱা যায় তেতিয়াহ'লে নকল টকাই হওক অথবা নকল সোণেই হওক, এই দুয়োটা
ভয়ংকর কারবারে জড়িত আছে বঙালমারার এই বৃহৎ অঞ্চলটির একাংশ লোক আর সেই চক্রটোরে এই কিনা লিঙ্ক আছে নাকি এই চক্রর একটা আরক্ষী অনুসন্ধান চলাব সমগ্র বিষয়ক লো আর দুজন লোকক গ্রেপ্তার করা হয়েছে আর এস টি এফে অভিযান চলাইছিল আর অভিযান চলাই আর বর্তমান দুই অভিযুক্তক আর জব্দ হওয়া সামগ্রী সানমারি আরক্ষী বর্তমান গতাই দিছে। ধন্যবাদ দীপাঙ্কর। কর্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বি এছ য়েডিয়ুৰাপ্পাৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গোচৰ ৰুজু কৰা হৈছে। যোৱা মাহতে এগৰাকী নাবালিকাক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত বৃহস্পতিবাৰে বিজেপিৰ জ্যেষ্ঠ নেতা তথা কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। 81 বছৰীয়া য়েডিয়ুৰাপ্পাৰ বিৰুদ্ধে এগৰাকী মহিলাই গোচৰ ৰুজু কৰিছে। এই ঘটনাটো আছিল 2 ফেব্ৰুৱাৰীৰ। এগৰাকী মহিলাই বলাৎকাৰৰ বলি হোৱা নাবালিকা জীয়ৰীক ন্যায় দিবলৈ বিশেষ তদন্তকারী দল গঠন করার দাবিরে য়েডিয়ুরাপ্পাক সাক্ষাৎ করেছিল, সহায় বিচাৰিছিল প্রাক্তন মুখ্যমন্ত্রীগুলি। মহিলাগুলিয়ে দিয়া গোচর অনুসরি য়েডিয়ুরাপ্পায় নাবালিকাগুলিক এটা কোঠালে নি নির্যাতন চলায়। মহিলাগুলিয়ে য়েডিয়ুরাপ্পাক উভতি ধরাত নাবালিকাগুলিক বলাৎকারর বলি হয়েছিল নে নাই তার পরীক্ষা করা বলে দায় করা মন্তব্য করে প্রাক্তন মুখ্যমন্ত্রীগুলি। আর এইগী মহিলার গোচরের ভিত্তিত বেঙ্গালুর সদাশিবনগরত আগরি থানাত য়েডিয়ুরাপ্পার বিরুদ্ধে এটা গোচর রুজু করা হয়েছে। রঙিয়ার হেমদোলত অগ্নিদগ্ধ অবস্থাত এগৰাকী বোৱাৰীৰ মৃতদেহ উদ্ধার। মৃত বোৱাৰীগৰাকী মৃত মহিলাগৰাকী হেমদোলৰ হৰেশ্বৰ ডেকাৰ পত্নী অংগিতা কলিতা ডেকা। এগৰাকী কন্যা সন্তানৰ মাতৃ আছিল অংগিতা কলিতা ডেকা। দীর্ঘদিন ধৰি শাৰীৰিক তথা মানসিক অত্যাচাৰৰ বলি হৈ আহিছিল মহিলাগৰাকী। আনকি বৃহস্পতিবাৰে পুৱাও স্বামী পৰিয়ালে নিৰ্যাতন চলোৱাৰ কথা পৰিয়ালক ফোনযোগে জনাইছিল আৰু তাৰ কেইটামান ঘণ্টাৰ পিছতে মৃত্যু হয় অংগিতা কলিতা ডেকাৰ। আনহাতে মহিলাগৰাকীৰ মৃত্যুক সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকে। স্বামীগৃহৰ লোকে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ। ঘটনা সন্দৰ্ভত থানাত এজাহাৰ মৃত মহিলাগৰাকীৰ পৰিয়ালৰ। ইতিমধ্যে অংগিতা কলিতা ডেকাৰ স্বামী হৰেশ্বৰ ডেকা আৰু শহুৰেক কামাখ্যা ডেকাক আটক কৰিছে আৰক্ষীয়ে। চাৰিদিন আগত ছোৱালীতে আলহী খাব গেল, বায়াক বোৱাক সবগিটা গেল এই আমার ভন্টি ঘৰত। তাতে এখন গাড়ি দেখা পাই ছোৱালীজনী কান্দা কাটা করাত তেওঁৰপৰা আনি 200 টকা লৈ তাই এখন গাড়ি কিনিব আহিল। তার 200 টকাটো কিয় কমিল তাৰে হৈ তাক নানান অত্যাচাৰ কৰিছে। তেতিয়া তাই কান্দি কান্দি মোক কৈছে, দেউতা 200 টকাৰ কাৰণে মোৰ জীৱটোই যাব। এতিয়া নির্মমভাৱে অত্যাচাৰ বান্ধি লৈ মোক বেভৎস কৰিছে কৰি মানে আৰু দেউতা কি ক'ম বুলি ক'ম তোক এনেকৈ কৈছে। তাৰপৰা তাই আজিও মোক ফোন মাৰিছে ৰাতিপুৱা 8:30 বজাত ফোন মাৰিছে। কৈছে অত্যাচাৰ আৰু মোক মাৰাটো খাটাং আজি চান্স কৰিছে। হ্যাঁ গতিকে সান্দে এই বাপেকে পুতকে মাৰি ঘৰৰ ভিতৰত মাৰি কিনে তাকে দাঙি নি তাতে সামান্য অলপ কাপোৰ এখন জুই জ্বলাই দি তাই আহিছে। যেতিয়া তাই যেহেতু যেতিয়া ফুৰিলে হয় তাই ডাউৰ মাৰিলে কয় বাচ্চাটোৰ কাৰণে, বাচ্চাটোৰ কাৰণে ডাউৰ মাৰিলে কয়। কিন্তু বা কাষতো চিডিল ভিডিল হৈ থাকিলে সেইবিলাক একো হোৱা নাই, খালি তাই পৰি আছে। সেই পৰি পৰা কৰাই তাই জীৱটো সেনেকৈ গুচি গৈছে, ভিতৰতে গৈছে জীৱ। কিন্তু সেই মৰা ভেৰত মৰা কাঠত জুই লৈ যোৱাৰ নিচিনাই আছে। সুন্দৰ হৰেশ্বৰে হৰেশ্বৰ ডেকাই তাৰমানে তাইক বহুত অত্যাচাৰ কৰে, বহুত মাৰে বা হেৰি কৰে, একদম অত্যাচাৰ কৰে। আৰু লগতে সিহঁতৰ বনীয়েক কেইজনী আহে, বনীয়েক সৰু বনীয়েক এজনী আহি মানে বাচ্চাটো খোৱা গাখীৰখিনিও তাই ঘৰত লৈ গৈছিল। হ্যাঁ দেউতাকটো আছেই, হৰেশ্বৰ ডেকাৰ দেউতাকেতো অত্যাচাৰ কৰে, গালি গলচ পাৰে একদম। বায়েক এটা আছে সেন্ধেও আহি অত্যাচাৰ কৰি থাকে, সিহঁতে আহি একদম নানান ধৰণৰ তাক মাত কথা মাতি থাকে আৰু এই বায়েকটো। ইতিমধ্যে সিহঁতে মাৰ্ডাৰ কৰিছে বা হৰেশ্বৰ ডেকা আৰু বাপেকে এনেদৰে ধৰি ঘৰৰ ভিতৰত মাৰ্ডাৰ কৰি তাতে জুই লগাই দিছে। আমি এতিয়া ন্যায় বিচাৰোঁ এইটোৱে আৰু। আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়টো বহুত ন্যায় দি থাকে, চব মানুহকে ন্যায় দি থাকে। এতিয়া আমাক কেনেকৈ আজি ন্যায় দিয়ে চাওক। আৰু মোদী ডাঙৰীয়াটো কওঁ বেটি বাচাও বেটি পঢ়াও। আজি আমাৰ অসমত এনেকুৱা হৈছে যে বেটি বাচাও বেটি পঢ়াও নহয়, বেটি বিয়া কৰাও আৰু জ্বলাও, এনেকুৱা চিষ্টেম এটা হৈছে। কাছাৰৰ ঢলাইত 110 কোটি টকাৰ ড্ৰাগছ জব্দ। বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত কাছাৰ আৰক্ষীয়ে চলোৱা অভিযানত জব্দ কৰা হৈছে হেৰইন ভৰ্তি 11টা বেগ আৰু ব্ৰাউন চুগাৰ ভৰ্তি 20টাকৈ কণ্টেইনাৰ। বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আৰক্ষীৰ জালত পৰিছে এগৰাকী মহিলা সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰীৰ নাম হৈছে যমুনা য়াস্মিন। মিজোৰামৰ চম্পাইৰ পৰা সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ ড্ৰাগছ কিনি। ধৃত মহিলা সৰবৰাহকাৰীক বৰ্তমান কাছাৰ আৰক্ষীয়ে জেৰা চলাই আছে।
লোকনাথপুর অঞ্চলত ধলাই থানার লোকনাথপুর অঞ্চলত অসম আৰু মিজোরামৰ সীমান্তবর্তী অঞ্চলত আমি এটা বিশেষ অভিযান চলাওঁ আৰু এই অভিযান কালত আমি বৃহৎ পৰিমাণৰ হিরোইন আৰু ব্রাউন সুগার নিচাযুক্ত সামগ্রী জব্দ কৰিবলৈ আমি সক্ষম হৈছোঁ। এই অভিযান কালত আমি 11 কেজি 316 কিলোগ্রাম হিরোইন আমি জব্দ কৰিছোঁ আৰু 1 কেজি 85 গ্রামস মানে 85 গ্রাম আমি ব্রাউন সুগার আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আৰু গোটেই অভিযানটো আমাৰ চলিছিলে ধলাই অঞ্চলৰ লোকনাথপুর নামৰ এই অঞ্চলত আৰু তাত আমি এগৰাকী মহিলা সেই মহিলাগৰাকীক আমি ইণ্টাৰচেপ্ট কৰোঁ। ইণ্টাৰচেপ্ট কৰোঁতে তেওঁলোকৰ ঘৰৰ যিটো গোহালি আছে য'ত গৰু বান্ধে তাৰ পৰা আমি বৃহৎ পৰিমাণৰ এই নিচাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছোঁ। এই সীমামূৰীয়া অঞ্চলৰ পৰা অবৈধ আৰু নিচাযুক্ত সামগ্ৰীখিনি সৰবৰাহ হৈছিল আৰু গোটেই সামগ্ৰীখিনিৰ আজিৰ সময়ত বজাৰ মূল্য প্ৰায় 110 কোটিতকৈ অধিক হ'ব। বৰ্তমানলৈকে আমি 2 ব্যক্তি আমাৰ কাষ্টডিত আছে আৰু 1 ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ আৰু বাকী 1 ব্যক্তি আমি জোৰ তদন্ত চলাই আছোঁ আৰু তেওঁৰ বিৰুদ্ধে যদি আমি তথ্য প্ৰমাণ লাভ কৰোঁ তেওঁকো আমি তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিম। বোকাখাটৰ বৰচাপৰিৰ পি পি ৱাইন শ্বপত চোৰৰ চাফাই অভিযান। ৱাইন শ্বপৰ ছাতাৰ ভাঙি চোৰে লুটি নিলে নগদ ধন আৰু বিলাতী সুৰাৰ কাৰ্টন। চোৰে ৱাইন শ্বপখনৰ কেছ বক্সৰ পৰা লুটি নিলে নগদ প্ৰায় 60,000 টকা। চোৰে লুটি লৈ যোৱা বিলাতী সুৰাৰ আনুমানিক মূল্য লক্ষাধিক টকা। লগতে চোৰে ভাঙিলে দোকানখনত থকা চি চি কেমেৰাও। আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। আৰু ইয়াৰে সৈতে অপৰাধনামাৰ পৰা বিদায় লৈছো। নমস্কাৰ।